হেল্ল' গাইজ, আজি তেতেলীৰ টেঙা মিঠা ৰেচিপিটো কেনেকৈ বনাইছোঁ চাওঁ আহকচোন। তাৰ বাবে ইয়াত তেতেলী ভালদৰে 2 ঘণ্টা তিয়াই থৈছিলোঁ। তাৰপিছত গুটিখিনি উলিয়াই চাফা কৰি লৈছোঁ। লগতে গুড় লৈ লৈছোঁ। গুড়ৰ পাউডাৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে সাধাৰণভাৱে গুড়ো ব্যৱহাৰ কৰিব পাৰে। আৰু লগতে 3 চামুচ চেনি লৈ লৈছোঁ। আৰু কেৰাহীত এখন বহাই তাত দি দিছোঁ 2 চামুচ ৰিফাইন অইল। আপোনালোকে তেলটো কমকৈ ব্যৱহাৰ কৰিব। তেলটো বিশেষকৈ কমকৈ দিয়া হয় এই ৰেচিপিটোত। তাৰ দি দিলোঁ এচামুচ জিৰা। আৰু জিৰা ফুটি অহাৰ পিছত এয়া দি দিলোঁ চেনিখিনি। আৰু চেনিখিনি দি গেছৰ ফ্লেমটো কমাই দিছোঁ। আৰু এয়া দি দিছোঁ সেই সৰু বাতিটোৰে অকণমান পানী। সৰু বাতিটোৰে এবাতিৰে পানী দিয়া হ'ল গাইজ। আৰু এইখিনি ভালদৰে অকণমান মিলাই ল'ম। এয়া দেখিছেনে, ভালদৰে মিলাই লৈছোঁ চেনিখিনি। আপোনালোকে মই পাউডাৰ চুগাৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে গোটা চেনিও ব্যৱহাৰ কৰিব পাৰে। আৰু এয়া দি দিলোঁ এচামুচ চাট মছলা পাউডাৰ। দি দিলোঁ জলকীয়া পাউডাৰ 1/2 চামুচ। আৰু লগতে দি দিছোঁ ক'লা নিমখ। আৰু এচামুচ দি দিম বগা নিমখ। এতিয়া এইখিনি ভালদৰে মিলাই ল'ম। অকণমান টাইম এনেদৰে কম জুইত এনেদৰে লৰাই থাকিম। এতিয়া ইয়াত তেতেলীৰ যে গুচাই থৈছিলোঁ গুটিখিনি আৰু পানীখিনিৰ সৈতে গুটিখিনি এনেদৰে দি দিছোঁ। এইখিনি এতিয়া অকণমান ভালদৰে লৰাই দিম। এনেদৰে অকণমান টাইম লৰাই থাকিব। এতিয়া ইয়াত আৰু অকণমান পানী ব্যৱহাৰ কৰিছোঁ, 1/2 কাপমান। যিহেতু অকণমান গোটা হৈ আছে সেইবাবে অকণমান পানী ব্যৱহাৰ কৰিছোঁ। আৰু এনেদৰে কণ্টিনিউৱাছলি অকণমান টাইম লৰাই থাকিম। আৰু এতিয়া এটা উতল অহালৈকে ইয়াক ঢাকি ৰাখিম। গেছৰ ফ্লেম মিডিয়াম কৰি ৰাখিছোঁ। এয়া চাওক, এটা উতল আহি গৈছে। দেখিছেনে? এতিয়া এবাৰ লৰাই দিম ভালকৈ। এতিয়া ইয়াত গুড়ৰ পাউডাৰখিনি যে লৈছিলোঁ সেইখিনি এড কৰি দিম। আপোনালোকে সাধাৰণভাৱে গোটা গুড়টো সেইটোও ব্যৱহাৰ কৰিব পাৰে, সৰু সৰুকৈ কাটি। মই পাউডাৰ আছিলে বাবে পাউডাৰ ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনিও ভালদৰে মিলাই দিম। অকণমান টাইম ভালদৰে এনেদৰে লৰাই থাকিম। আৰু দেখিছেনে, অকণমান টাইম কণ্টিনিউৱাছলি লৰোৱাৰ পিছত আধা ৰিডিউচ হৈ গৈছে। দেখিছেনে, দাগ এটা বহি আছে ওপৰত, সেইখিনি আছিল। এতিয়া বহুতখিনি কমি গৈছে। এয়া চাওক। এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম। এই পৰ্যায়তে গেছৰ ফ্লেমটো বন্ধ কৰি ৰাখিছোঁ। আৰু এয়া চাওক, এয়া জুলীয়া হৈ আছে দেখিছেনে অকণমান। এইখিনি যেতিয়া ঠাণ্ডা হ'ব, যিমানখিনি গোটা মোক লাগে সেইখিনি হ'ব। খুব সহজতে, খুব কম সময়তে এই ৰেচিপিটো বনাব পাৰে। এয়া চাওকচোন কি সুন্দৰ ৰং হৈছে আৰু খাবলৈও খুব সোৱাদ। ইয়াক ৰুটি বা কচৰি চিঙিৰা চবৰে লগতে খাব পাৰে। এয়া চাওক, ঠাণ্ডা হোৱাৰ পিছত দেখিছেনে কি ধুনীয়া গোটা হৈ গৈছে। ভাল লাগিলে এবাৰ বনাই চাবচোন। লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।